Torah Murtabat! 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 Republican Murtabat! Murtabat! नगाव कांग्रेस और व्यापक खहनिया मितो हजारों घर दल एरिसे कांग्रेस प्राक्तन विधायक डॉक्टर दुर्लभ समुआ टिकटर पर वंचित हर पाछते नगाव कांग्रेस सृष्टि व्यापक खहनियार विगत प्राय सप्ताह दस हजारों अधिक सक्रिय कांग्रेस दल त्याग जोगदान करिसे बीजेपी देवबार दिन पाखीमुरिया मंडल कांग्रेस सभापति कमल शैकियार प्राय दुई हजारों अधिक कांग्रेस जोग दिले बीजेपी বিজেপি কার্যালয় নির্মাণত ব্যস্ত কংগ্রেস কর্মী দল ত্যাগ করা কংগ্রেসে দেওধর পঞ্চায়েতত নির্মাণ এইটো বিজেপির আটকধুনিয়া কার্যালয় মুকলি করবলৈ যোৱা বিজেপি প্রার্থী রূপক শর্মাক এইদরে সমাদল করে আগবহাই দিলে কর্মী প্রার্থীজনক গায়ন বায়নরে জনালে উষ্ম আদরণি এইদরে উৎসাহত নাচি দিলে এগৰাকী আইতাই তিনি শক্তিশালী শক্তিশালী করেছে নগাঁও বিজেপিক প্রতিটি ঠাইতে আমার পঞ্চায়েতে হোক বা আমার ওয়ার্ডে হোক আর প্রতি ঠাইতে আমার যেখানে আমাদের মিত্রজোঁট গণ পরিষদ আর ভারতীয় জনতা পার্টির লোকসকলে নতুনকে কংগ্রেসের বা আহালে ভেটিরা আদরি লৈছে নির্বাচনী কমিটি সমূহ আমি একেলগ করে লো আমি এই তিনটা শক্তি একেলগ হয়ে পেলে আমি এবার জোঁটত অবতীর্ণ হয়েছো গতিকে এইবার ফলাফল আগতকে বহুত ভাল হব এখন নিশ্চিন্ত ইফালে নির্বাচনী প্রচার চলাবলৈ গৈ রূপক শর্মায় পাখিমুরিয়া অঞ্চলত কেবাখনো ভাগবত পাঠৰ অনুষ্ঠানত সেৱালৈ আশিস বিচাৰে আমাৰ প্ৰতিদিন এখনে যিহেতু এটা ভাগৱত পাঠৰ সময় আৰু প্ৰতিদিন নামঘৰতে যিদিনা ভাগৱত পাঠ হৈছে ৰাইজে বিচাৰিছে যে আশীৰ্বাদ দিবৰ কাৰণে মাতিছে আজি আহিলোঁ ৰাইজৰ আশীৰ্বাদ ল'লোঁ এইখন হৈছে যে আমাৰ দেওধৰ পঞ্চায়তৰ ৰণতলীৰ 2 নং নামঘৰ গতিকে ইয়াৰ পিছত আমাৰ আৰু এখন পানীগাঁও নামঘৰটো ভিডিঅ' জাৰ্ণেলিষ্ট ৰাজৰ সহযোগত নগাঁৱৰ পৰা তমাছ ভূঞা ঈশান নিউজ।